আপোনাৰ বাবে এই গীত। আপোনাৰ বাবে এই গীতৰ সমূহ শ্ৰোতা সকলোকে নমস্কাৰ। প্ৰিয় শ্ৰোতা, চাপৰিলে মেঘ নেৰায়, বিপদ বিঘিনি আহি আমাৰ চোতাল পালেহি। এতিয়া সমগ্ৰ মানৱ জাতিৰ বাবে ঘনীভূত বিপদ, আৰু এই বিপদ সংকুল পৰিস্থিতিত গা বচাই ফুৰাই হ'ব আমাৰ সকলোৰে বাবে প্ৰথম আৰু প্ৰধান কথা। অ', আৰু এপাত অস্ত্ৰ আছে আমাৰ হাতত, সেয়া হ'ল আশা। বিপদৰ সময়ত মানৱ জাতিক সদায়ে বচাই আহিছে আশাই। শ্বেক্সপিয়াৰৰ কিং লিয়েৰ নাটকত এটা সংলাপ আছে, এই বিপদ ঘণ্টা বজাৰ সময়ত আমাৰ এই আছামৰ উদাসীনতা আৰু নিৰ্লিপ্ততা দেখি সংলাপটো মনলৈ আহে। হোৱা নাই এতিয়াও চৰম পৰিস্থিতি, যেতিয়ালৈকে আমি কৈ থাকো এইটোৱেই চৰম পৰিস্থিতি। প্ৰিয় শ্ৰোতা, আজি আপোনাৰ বাবে এই গীতৰ পাতনি এইদৰেই তৰিলোঁ। এতিয়া আহক চিঠি পত্ৰৰ টোপোলাটো মেলো। দৈনন্দিন জীৱনত আমি সকলো ব্যস্ত, ব্যস্ততা ভিন্ন ভাগে ভিন্ন জনৰে, পুৱাৰ পৰা গধূলিলৈকে। কিন্তু এই ব্যস্ততাৰ ছবিখনৰ মাজত এতিয়া এটি ভাল লগা ছবিয়ে স্থান পায়। মই এজন গাঁৱলীয়া ল'ৰা, সেয়েহে হয়তো গাঁৱৰ ছবিখন বেছিকৈয়ে প্ৰাধান্য দিওঁ। হয়তো পূৰ্বৰ তুলনাত কিছু কমিছে আজিৰ জীয়ৰী বোৱাৰীৰ আগ্ৰহ, কিন্তু সেই অনুভূতি কমি যোৱা নাই। ৰাস্তাৰে যেতিয়া যাওঁ, ভাহি আহে একেই শব্দ, একেই ব্যস্ততাৰ গুণগুণনি। জীয়ৰী বোৱাৰী যে ব্যস্ত তাঁতৰ পাতত, বহাগলৈনো কেইটা দিন হবই দিয়কচোন, আপোনজনৰ বাবে, আত্মীয়সকলৰ বাবেইতো। ময়ো যে ব্যাকুল, মা নবৌ বাৰ হাতৰ পৰশত ভৰি থকা সেই গামোচাৰ মৰমকণৰ বাবে, সঁচাই এক অনন্য অনুভূতি বিহুৰ দিনটোত আত্মীয়জনৰ সেই গামোচাখন পোৱাখিনি। এই চিঠিখনৰ লেখক পৰিমল সূত্ৰধৰ, গাঁও ফটৰিপাৰা, গোৱালপাৰা। শ্ৰী পৰিমল সূত্ৰধৰ, আপুনি আমাৰ প্ৰিয় বিহুৱানখনৰ কথাই লিখিছে, মৰমৰ দিগ, চেনেহৰ বাণী আৰু হেঁপাহৰ আচৰে বোৱা বিহুৱানখন সকলো বিহুৱা ডেকাৰে পৰম আদৰৰ বস্তু। এই কথা শিপিনী চেনেহীয়ে ভালকৈয়ে বুজে, সেয়েহে গায়, হে ভমকা ফুলীয়া বিহুৱান এখনি, থৈছো তোমালৈ সাঁচি, বিহুতে নাহিলে মোৰে বোধ লাগিব, আছে নাই মোৰ নাজাবা পাহৰি। ইফালে তাঁতশালৰ গামোচা যুটি শালতে মলঙে বুলি বিহুৱা ডেকাৰ মনত দুশ্চিন্তা হয়। প্ৰায়ে গামোচা যুটিৰ খবৰ লয় এইদৰে, একেজুতি গামোচা উলিয়ালি গাভৰু, এ চতৰ যে পৰিলে উ। গামোচাৰে আচলতে ফুল মৰে চকা, গামোচাৰে আচলতে ফুল মৰে চকা, মূৰতে মেৰি আয়াহে পাহুৱাল ডেকা, ও পাহুৱাল ডেকা, ও পাহুৱাল ডেকা, তাৰ খোজে খোজে লৰে চৰে দুটি কলা ফুল, তাৰ উশাহতে লৰে চৰে বুকুৰ মঙ্গুৰ, তাৰ
প্রীতি খনিত রোদ পুরি জলে খামর সোপা ও জলে খামর সোপা মূরতে মেরি আয়াহে পাহুয়াল দেখা ও পাহুয়াল দেখা বাতর বিপদ বাধা মূরতে মেরি আয়া হে পাহুয়াল দেখা ও পাহুয়াল দেখা নিত মিঠা হাহি নিত লাগি আছে মুকুতা যেন চকু দুটাত আহা ভরি আছে মুঠ দুখ নিত মিঠা হাহি নিত লাগি আছে তার মুকুতা যেন চকু দুটাত আহা ভরি আছে সেই হাঁহিটিত সেই চাহনিত আছে বহু কথা সেই হাঁহিটিত সেই চাহনিত আছে বহু কথা আছে বহু কথা মূরতে মেরি গুৱাহাটী মহানগৰীৰ জালুকবাৰী অঞ্চলৰ নিজৰাপুৰ।